নমস্কাৰ, টনাইজ টেকনো হেল্প চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, আমি সকলোৱে জানো অসমৰ বিভিন্ন জিলা এতিয়া বানপানীৰ সন্মুখীন হৈ আছে। এটা কঠিন পৰিস্থিতিৰে আমি গৈ আছোঁ। গুণোৎসৱৰ দ্বিতীয় পৰ্যায় অহা 24 মে', 25 মে' আৰু 26 মে' অনুষ্ঠিত হ'ব লগা আছে। কিন্তু এই বানপানীৰ বাবে আমাৰ মনত এটা সন্দেহ আছিল, দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱটো হ'বনে নাই। কিন্তু সেয়া আজি ক্লিয়াৰ কৰিলে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। গুণোৎসৱ সলনি হ'বনে নাই সেয়া ক্লিয়াৰ কৰিছে। কি ক'লে আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে আপোনালোকে চাই লওক। আৰু এতিয়ালৈকে আমি বানপানীৰ কাৰণে কোনো বিশেষ আমি ব্যৱস্থা আমি কেনচেল কৰা নাই। কিন্তু যি যি ইণ্টাৰভিউ আছে, পৰীক্ষা আছে, যিহেতু বৰাক উপত্যকাৰ পৰা মানুহ এটা আহিব নোৱাৰিব, হোজাইৰ পৰা মানুহ আহিব নোৱাৰিব, গতিকে ৰাজ্য চৰকাৰৰ ইণ্টাৰভিউ পৰীক্ষা আদিক আমি ৰিচিডিউল কৰিব কৈছোঁ। কিন্তু গুণোৎসৱ ৰিচিডিউল কৰাৰ কথাটো অহা নাই, কাৰণ সেই গুণোৎসৱ জিলাবিলাকত এতিয়ালৈকে বানপানীৰ বিশেষ প্ৰভাৱ পৰা নাই, বা যদিও প্ৰভাৱ পৰিছে আমি ভাবোঁ তথাপিতো নিয়াৰিকৈ গুণোৎসৱ হৈ যাব, যিহেতু আমি এতিয়াও শ্ৰেণীসমূহ বাতিল কৰা নাই। কিন্তু পৰীক্ষাসমূহ আমি য'ত য'ত পৰীক্ষা আছে তেওঁলোকক আমি ৰিচিডিউল কৰিব কৈছোঁ। সো স্যার বাইদেউকল, হেয়া আছিল আজির ইনফরমেশন। ভিডিওটি ভাল লাগিলে মোর চ্যানেলটি সাবস্ক্রাইব করব, লাইক কমেন্ট শেয়ার নিশ্চয় করব। ধন্যবাদ, নমস্কার।